গৌরব গগৈৰ ওপৰত পুনৰ গধুৰ দায়িত্ব লোকসভাৰ বিৰোধী উপদলপতি নিযুক্তি যোৰহাটৰ সাংসদক ৰাহুল গৌৰৱৰ জুতিয়ে কপাব লোকসভা পুনৰ এক গধুৰ দায়িত্ব দিয়া হৈছে গৌৰব গগৈক যোৰহাট সমষ্টিৰ কংগ্ৰেছ সাংসদগৰাকীক দিয়া হৈছে লোকসভাৰ বিৰোধী উপদলপতি কংগ্ৰেছ সংসদীয় দলৰ অধ্যক্ষ তথা ৰাজ্যসভাৰ সাংসদ ছোনিয়া গান্ধীয়ে গৌৰৱ গগৈক বিৰোধী উপদলপতি হিচাপে নিযুক্তি দিয়ে লগতে কেৰালাৰ মেবেলিকাৰা সমষ্টিৰ সাংসদ কোডিকুন্নিল সুৰেশক চিফ হুইপ তামিলনাডুৰ বিৰোধীনগৰ সমষ্টিৰ সাংসদ মণিকম ঠাকুৰ আৰু বিহাৰৰ কৃষণগঞ্জ সমষ্টিৰ সাংসদ ডাক্তৰ মহম্মদ জাভেদক হুইপ নিযুক্তি ইতিমধ্যে লোকসভাৰ অধ্যক্ষ ওম বিৰলাক এই নিযুক্তিৰ কথা অৱগত কৰা হৈছে দেওবাৰে একযোগে এই কথা সদৰি কৰে কেৰালাৰ আলাপ্পুজা সমষ্টিৰ সাংসদ তথা কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক কে চি বেণুগোপালে উল্লেখ্য সপ্তদশ লোকসভাতো গৌৰৱ গগৈ আছিল বিৰোধী উপদলপতি এই সময়ছোৱাত অৰ্থাৎ যোৱা পাঁচ বছৰত গৌৰৱ গগৈয়ে লোকসভাত 78টা বিতৰ্কত অংশ লয় এই বিতৰ্কত অংশ লোৱাৰ ক্ষেত্ৰত গৌৰৱ গগৈয়ে ৰাষ্ট্ৰীয় গড় 46.7 আৰু অসমৰ গড় 29.7 অতিক্ৰম কৰি অভিলেখ গঢ়ে যোৱা পাঁচ বছৰত গৌৰৱ গগৈয়ে লোকসভাত 5খন ব্যক্তিগত সদস্য বিধেয়ক উত্থাপন কৰে এই শিতানতো ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক গড় 1.5 অতিক্ৰম কৰে গৌৰৱ গগৈয়ে তদুপৰি যোৱা লোকসভাত হোৱা গুৰুত্বপূৰ্ণ গোটেইকেইটা বিতৰ্কত অংশ লৈ তথ্য আৰু যুক্তি সম্বলিত বক্তব্যৰে শাসকীয় বিজেপিক হলঠেকত পেলাবলৈও সক্ষম হৈছিল গৌৰৱ গগৈ মণিপুৰ হিংসা ৰাম মন্দিৰ দেশৰ অৰ্থনৈতিক অৱস্থাক লৈ কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা শ্বেতপত্ৰ আদিৰ সন্দৰ্ভত গৌৰৱ গগৈয়ে যি বক্তব্য দাঙি ধৰিছিল সেই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল এনেবোৰ কাৰণতে গৌৰৱ গগৈয়ে ইতিমধ্যে সৰব তথা বাকপটু সাংসদ হিচাপে ৰাষ্ট্ৰীয় পৰ্যায়ত পৰিচিতি লাভ কৰিছে মন কৰিবলগীয়া কথা যে সপ্তদশ লোকসভাত গৌৰৱ গগৈ আছিল কলিয়াবৰ সমষ্টিৰ সাংসদ কিন্তু যোৱা বছৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত কলিয়াবৰ সমষ্টিটো কাজিৰঙা সমষ্টি হিচাপে নামকৰণ কৰা হয় অষ্টাদশ লোকসভা নিৰ্বাচনত গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰে তেওঁৰ প্ৰতিদ্বন্দ্বী আছিল বিজেপিৰ তদানীন্তন সাংসদ তপন কুমাৰ গগৈ গৌৰৱ গগৈক যোৰহাটত প্ৰাৰ্থিত্ব দিয়াৰ পিছতে সমষ্টিটোৰ প্ৰতি দেশবাসীৰ দৃষ্টি আকৰ্ষণ হৈছিল কংগ্ৰেছৰ যুৱ নেতাগৰাকীক পৰাস্ত কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্লবৰুৱা অজন্তা নেওগ অতুল বৰা কেশৱ মহন্ত তদানীন্তন তেজপুৰৰ সাংসদ পল্লৱলোচন দাস আৰু বিধায়ক দিগন্ত কলিতাই সমষ্টিটোত প্ৰচাৰ চলাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 20খনৰ লগতে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই 120খন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈছিল তাৰ পাছতো গৌৰৱ গগৈক পৰাস্ত কৰিব নোৱাৰিলে সকলো বাধা নেওচি গৌৰৱ গগৈয়ে যোৰহাটত শেষ হাঁহি মাৰে গৌৰৱ গগৈয়ে বিজেপিৰ তপন কুমাৰ গগৈক 1,44,393 ভোটৰ ব্যৱধানত পৰাস্ত কৰে গৌৰৱ গগৈয়ে 7,51,771 ভোট লাভ কৰাৰ বিপৰীতে তপন কুমাৰ গগৈয়ে লাভ কৰে 6,07,378 ভোট আনহাতে যোৱা 24 জুনৰ পৰা 3 জুলাইলৈ অনুষ্ঠিত হোৱা অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনতো পূৰ্বৰ দৰেই উজলি উঠে গৌৰৱ গগৈ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱত গৌৰৱ গগৈৰ বক্তব্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক পূৰ্বৰ দৰে গৌৰৱ গগৈয়ে অতি কঠোৰ ভাষাৰে সমালোচনা কৰে এনেবোৰ কাৰণতে তথা পূৰ্বৰ অভিজ্ঞতাৰ ভিত্তিত গৌৰৱ গগৈক পুনৰ দিয়া হয় লোকসভাৰ বিৰোধী উপদলপতিৰ দায়িত্ব ইফালে লোকসভাৰ বিৰোধী দলপতিৰ দায়িত্বত আছে ৰাহুল গান্ধী প্ৰথমতে তেওঁ এই পদ ল'বলৈ অস্বীকাৰ কৰিছিল যদিও পাছত দায়িত্ব গ্ৰহণ কৰে অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনত ৰাহুল গান্ধীৰ ভূমিকা দেশবাসীয়ে প্ৰত্যক্ষ কৰিলে স্বাভাৱিকতে এতিয়া লোকসভাত ৰাহুল গান্ধী গৌৰৱ গগৈৰ জুটিৰ ভূমিকা চাবলগীয়া হ'ব আনহাতে গৌৰৱ গগৈয়ে বিৰোধী উপদলপতিৰ দায়িত্ব পোৱাৰ পাছতে একযোগে ছোনিয়া গান্ধী কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে ৰাহুল গান্ধী আৰু কে চি বেণুগোপালক ধন্যবাদ জনায়
নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।